নমস্কাৰ। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ সূৰ্য কুমাৰ ভূঞা স্কুল অৱ ছ'চিয়েল ছায়েন্সেছত অন্তৰ্ভুক্ত সমাজতত্বৰ স্নাতক মহলাৰ পাঠ্যক্ৰমলৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। এই পাঠ্যক্ৰমটো ছটা ষাণমাহিকৰ অৰ্থাৎ তিনি বছৰীয়া পাঠ্যক্ৰম। অৱশ্যে এই পাঠ্যক্ৰমটো সম্পূৰ্ণ কৰিবলৈ সৰ্বমুঠ আঠ বছৰৰ সময় দিয়া হয়। এই পাঠ্যক্ৰমটোত সৰ্বমুঠ চৈধ্যটা কোৰ্ছ বা চৈধ্যখন পেপাৰ আছে। প্ৰতিটো কোৰ্ছ 4 ক্ৰেডিটৰ। এই কোৰ্ছসমূহৰ দ্বাৰাই আমাৰ শিক্ষাৰ্থীসকলক সমাজতত্ব বিষয়টোৰ সৈতে, সমাজতাত্ত্বিক তত্ত্বসমূহৰ সৈতে, গৱেষণা পদ্ধতিসমূহৰ সৈতে, লগতে সমাজতত্ত্বৰ সৈতে জড়িত বিভিন্ন প্ৰাথমিক অৱধাৰণাৰসমূহৰ সৈতে পৰিচয় কৰাই দিয়া হয়। লগতে এই পাঠ্যক্ৰমটোত ভাৰতীয় সমাজ আৰু উত্তৰ পূৰ্বাঞ্চলৰ সমাজতত্ত্বৰ ওপৰত বিশেষ গুৰুত্ব দিয়া হৈছে। বিশ্ববিদ্যালয়ে স্বশিক্ষণৰ বাবে পাঠ্যপুথি তৈয়াৰ কৰি উলিয়ায়, যাক ছেল্ফ লাৰ্ণিং মেটেৰিয়েল বা SLM বুলি কোৱা হয়। এই SLMসমূহ দুটা ভাষাত উপলব্ধ, অসমীয়া আৰু ইংৰাজী। লগতে আমাৰ শিক্ষাৰ্থীসকলে বিশ্ববিদ্যালয়ৰ শিক্ষণৰ অডিঅ' ভিজুৱেল মাধ্যমৰ সুবিধাও ল'ব পাৰে। এই পাঠ্যক্ৰমটো সম্পূৰ্ণ কৰিবলৈ আমাৰ শিক্ষাৰ্থীসকলে ছেমিষ্টাৰ এণ্ড এক্সামিনেশ্যন বা ষাণমাহিক পৰীক্ষাটো দিবই লাগিব। লগতে এছাইনমেণ্ট তৈয়াৰ কৰি জমা দিব লাগিব। এছাইনমেণ্ট তৈয়াৰ কৰা আৰু জমা দিয়া নিৰ্দেশাৱলী বিশ্ববিদ্যালয়ে নিৰ্ধাৰণ কৰে। যদি আপুনি এই প্ৰগ্ৰামটোৰ বিষয়ে অধিক জানিব খুজিছে, তেনেহ'লে আমাৰ বিশ্ববিদ্যালয়ৰ ৱেবছাইট চাব পাৰে। ধন্যবাদ।